বন্ধনে বিলাইছে বহুতৰে মুখত হাঁহি, বন্ধনে কৰি তুলিছে বহু লোকক স্বাৱলম্বী। ভাৰতৰ গ্ৰাম্য অৰ্থনীতিৰ ক্ষেত্ৰত বহু প্ৰভাৱ পেলাইছে বন্ধন বেংকে। অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ বন্ধনে দেখুৱাইছে স্বাৱলম্বিতাৰ বাট। এইবাৰ দৰংবাসীলৈ সুখবৰ কঢ়িয়াই আনিছে বন্ধন বেংকে। দৰঙৰ চিপাঝাৰৰ বিভিন্ন লোকৰ মুখত বিৰিঙাইছে বন্ধন বেংকে হাঁহি। বন্ধন বেংকৰ সহায়ত বহুলোকে আৰম্ভ কৰিছে বিভিন্ন ব্যৱসায়। এয়া দৰঙৰ হাজৰিকাপাৰা, দেৱানন্দ পথৰিঘাট, ডিপিলা আদি অঞ্চলৰ বহু পুৰুষ মহিলাই বন্ধন বেংকৰ পৰা ঋণ লৈ বিভিন্ন ধৰণৰ ব্যৱসায় আৰম্ভ কৰি পোহপাল দিছে নিজ নিজ পৰিয়ালক। কোনোৱে যদি হাঁহ কুকুৰা গৰু গাহৰিৰ ফাৰ্ম খুলি ব্যৱসায় কৰিছে, কোনোবাই আকৌ দোকান খুলি ব্যৱসায় কৰি স্বাৱলম্বী হৈছে। এওঁলোক হাজৰিকাপাৰাৰ ভূপেন কলিতা আৰু দেৱানন্দ গাঁৱৰ হৰকান্ত ডেকা। পৰ্যায়ক্ৰমে বন্ধন বেংকৰ পৰা লোন লৈ ব্যৱসায় আৰম্ভ কৰি সুন্দৰকৈ এতিয়া পৰিয়ালক পোহপাল দিয়াৰ উপৰিও অন্য লোককো দিছে কৰ্মসংস্থাপন। আমি বন্ধন বেংকৰ পৰা 2009 চনত আমি এটা এমাউণ্ট লৈ আমি দোকানখন চালু কৰিছিলোঁ। এতিয়া বৰ্তমান 2023 চন পৰিল, আমি বন্ধনৰ অবিহনে আমি দ্বিতীয়টো বেংকৰ পৰা আমি ঋণ লোৱা নাছিলোঁ। আমি বন্ধন বেংকৰ দ্বাৰাই বৰ্তমানলৈ যিখিনি পাৰিছোঁ দোকানখন উঠাই নিবৰ বাবে চেষ্টাও কৰিছোঁ আৰু বন্ধন বেংকৰ দ্বাৰাই আমাৰ যিখিনি হৈছে বৰ্তমানলৈ হৈছে। আমাৰ মানে বন্ধন বেংকৰ মানে অধীনত বর্তমান আমাৰ পৰিয়াল 5টি পৰিয়াল সুকলমে চলাই যোৱাটো আমাৰ অসুবিধা হোৱা নাই। আৰু মোৰ লগতে আমাৰ চিপাঝাৰ অঞ্চলৰ বহুত কেইখন ডাঙৰ ডাঙৰ ব্যৱসায় তেওঁলোকে বন্ধনৰ দ্বাৰাই উপকৃত হৈছে বুলি আমিও জানিব পাৰিছোঁ। আমি ইয়াৰ এখন নোটত কাম কৰিছোঁ। আমাৰ ঘৰৰ পৰিয়াল 10-12টা ভালদৰে মই চলি আছে আৰু আমাৰ কৰ্মচাৰী আমি 10-12জন আছোঁ। আমাৰ ধৰক কোনো ধৰণৰ পইচাৰ ক্ষেত্ৰত অসুবিধা পোৱা নাই আৰু আমাৰ এতিয়ালৈকে ভালে ভালে আমি চলি আছোঁ আৰু আমি ধৰক কোনো অসুবিধা নোপোৱা যিহেতু ধুনীয়াকৈ চলি আছোঁ। হয়, মই বন্ধন বেংকৰ পৰা সৰুকৈ লোন এটা লৈ ব্যৱসায় আৰম্ভ কৰোঁ। তাৰপিছত পৰ্যায়ক্ৰমে ধৰ অলপ বেছি বেছিকৈ লৈ বৰ্তমান 4-5 লাখ টকা লোন লওঁ আৰু এনেকৈ দোকান চলাওঁ। আপোনাৰ লগত মোৰ লগত 10-12টা পৰিয়াল চলি আছে। এনেকৈ ধৰক ব্যৱসায়টো আগবঢ়াই আছোঁ আৰু এনেকৈ ধৰ আমাৰ বেংকৰ পৰা যথেষ্ট এটা সহায় দি আছে। আপোনালোকে যদি দৈ, মিঠাই, পনীৰ গোটেইখিনি বস্তু, গাখীৰৰ বস্তু ইয়াতে পৰ্যাপ্ত পৰিমাণে পোৱা যায়। আপোনালোকে বিবাহ সবাহ কিবা কিবি এইবিলাকত ধৰক বন্ধন বেংকৰ পৰা লোন লৈ স্বাৱলম্বী হোৱা আৰু ধৰক এনেকৈ বেংকৰ পৰা পইচা লৈ স্বাৱলম্বী হোৱাৰ কাৰণে মই এটা অনুৰোধ জনাইছোঁ। বেলেগেও কৰিব পাৰে। এনেদৰে বন্ধন বেংকৰ সহায়ত স্বাৱলম্বী হৈছে শ শ পৰিয়াল। সুন্দৰকৈ পোহপাল দিবলৈ সক্ষম হৈছে নিজ নিজ পৰিয়ালক। মুঠৰ ওপৰত বন্ধন বেংকে অসমৰ বিভিন্ন প্ৰান্তত শ শ লোকক কৰ্মমুখী তথা স্বাৱলম্বী হোৱাৰ নতুন পথ মুকলি কৰি দিছে। মঙলদৈৰ পৰা কিশোৰ কলিতাৰ ৰিপৰ্ট, টাইমি। Once in a lifetime musical extravaganza, the one and only A.R. Rahman concert for peace, 1st of February 2023 at ACA Stadium, Barsapara, Guwahati. Tickets now available on Book My Show and Paytm Insider.